नमस्कार कारणी केफेर नतुन एटा भिडिओले आपनालोक सकलोके स्वागतम जानाइछो आशा करू आपनालोक सकलो भाले आछे आरो आजिर भिडिओटो साइ आपनालोके भाल पाबो आजि आमि कथा पातिम एया देखिसे मय आफाले लय थैछो एइ फुलजुपार उपरते कथा पातिम इयार नाम होइसे पार्पल हार्ट आरो एइ इयार नामतो आसलते इयार कालारर कारणे आहा हय बुलि कोआ हय इयार जेहेतु पातबोर पार्पल कालार हय आरो इयार जेतु फुल फुले हेआव फरुके अकमानिके हार्ट शेपत माने स्किनटा पाहि थकाके फुल फुले गरम दिनत बिखेक फुले हेतु कारणे इयाक पार्पल हार्ट बुलि कोआ हय बुलि जाना जाय आरो আজি আমি কথা পাতিম এই ফুলজোপাৰ সম্পূৰ্ণ কেয়াৰৰ ওপৰত ইয়াক কেনেকুৱা ধৰণৰ মাটিত ৰুব লাগে কেনেকুৱা ধৰণৰ মানে কিমান পৰিমাণে পানী দিব লাগে কেনেকুৱা ঠাইত ৰাখিব লাগে এই সকলোবোৰ আমি কথা পাতিম তেন্তে বলক ভিডিঅ'টো চাই থাকিব শেষলৈকে ষ্টাৰ্ট কৰিছোঁ চ' প্ৰথমতে আমি জানো আহক এই ফুলজোপাক আমি কেনেকুৱা মাটিত ৰুব লাগে আচলতে ইয়াক বালি মাটিত ৰুলে বেছি ভাল হয় ইয়াৰ গ্ৰোথটো তার কারণে 60% নর্মেল যোনটো বালি থাকে মানে নদীর বালি থাকে আর লগতে 30% যোনটো নর্মেল গার্ডেন সয়েল আর 10% আপনাদের যে কোনো ভার্মি কম্পোস্ট ব্যবহার করব পারে হেনকে হেনকে পটিং মিক্স বনাই মেলি ইয়া গ্রুব পারে তেতিয়া সাব যে ইয়ার গ্রুপটো খুব ভাল আছে দ্বিতীয়তে আমি কথা পাতো হক ইয়াক আমি কেনকা ঠাইত রাখিব লাগে ইয়ার ইয়াক আসলতে বহুত বেশি রোদতো রাখিব না লাগে বহুত বেশি রোদ পড়লে ইয়ার পাতবোর আসলতে গেলি যায় মানে হুকাই যায় এই টিপস বোর দেখেছেনে এনেকে হুকাই যায় সো আপনাদের মন করব যে 2-3 ঘন্টা সে বেশি ইয়াক যাতে একেবারে রোদ নপরে আর অলপ সাপরা ঠাইতে রাখি দিব তেতিয়া দেখিব যে ইয়ার গ্রোথটো খুব সুন্দর হয়েছে আর ফুলজোপা দেখাত বিরাট ধুনিয়া হয়েছে নেক্সট আমি কথা পাতি আহক ইয়াক আমি কেনকা মানে কিমান পরিমাণে পানী দিব লাগে পানী আসলতে খুব কম দরকার হয় এই ফুলজোপাত যেতিয়া আমি মন করো যে ইয়ার উপর মাটিভাগ মানে টাবর মাটি উপর মাটিভাগ একেবারে শুকাই গেছে এনেকে যেতিয়া পিঞ্চ করে মেলি আপনাদের চাব এতিয়া এই শুকান হওয়া নাই মানে অলপ টিপি আছে কিন্তু যেতিয়া এই মাটিটো একেবারে শুকাই যায় তেতিয়া আপনাদের ইয়াত পানি দিব 7-8 দিনৰ মূৰত পানী দিলেও ইয়াৰ মানে ইয়াক একো মৰি নাযায় ফুলজোপা বাচি থাকে চ' আপোনালোকে 7-8 দিনৰ গেপত ইয়াক পানী দিব পাৰিব আৰু এই ফুলজোপাৰ এটা ভাল গুণ হৈছে ইয়াক আমি যিকোনো সৰু ডাল এটা এনেকৈ চিকি দি যদি ক'ৰবাত লগাই থৈ দিওঁ তেতিয়া তাৰ পৰা নিজে নিজে গজি যায় চ' একেবাৰে প্ৰপাগেশ্যনটো একেবাৰে সহজ হয় আপোনালোক সকলোৱে ৰুব পাৰিব আৰু নেক্সট আমি কথা পাতোঁ ইয়াত কিবা বেমাৰ লাগে নেকি ইয়াত বিশেষ তেনেকুৱা বেমাৰ একো নালাগে এই ফুলজোপাত যেতিয়া বাৰিষা দিন হয় তেতিয়া অলপ মানে ফাংগাছ লগাৰ চান্স থাকে সেইকাৰণে আপোনালোকে অলপ ফাংগিচাইড মানে ছটিয়াই দিব ফাংগিচাইড মানে স্প্ৰে কৰি দিব তেতিয়া চাব যে ইয়াৰ মানে গোটেই ফুলজোপাত মানে ফাংগাছৰ এটেকৰ পৰা মানে বাচি গৈছে চ' সেইখিনিয়ে আছিলে আচলতে ইয়াৰ কেয়াৰ খুব মানে কম হয় মেইণ্টেনেঞ্চ খুব কম হয় আপোনালোকে হেংগিং পটটো ধুনীয়াকৈ এনেকৈ মানে ৰাখি দিব পাৰে মই ইয়াত প্লাষ্টিকৰ টাব এটা ৰাখি দিছোঁ আৰু ইয়াতো ইয়াৰ গ্ৰোথটো খুব ভাল হৈছে বাৰিষা দিনত বিশেষকৈ ইয়াৰ কি বহুত সোনকালে বাঢ়ি যায় আপোনালোকে যেতিয়া বহুত বাঢ়ি যায় মানে দীঘল দীঘল হৈ যায় তেতিয়া একদম ছাইডৰ পৰা কাটি দিব ষ্টেমকেইটা কাটি মেলি তাতে লগাই দিবগৈ পাৰিব তেতিয়া দেখিব যে মানে ফুলজোপা বিৰাট মানে বাঢ়ি গৈছে আৰু দেখিবলৈ ধুনীয়া হৈছে ইয়াক আচলতে শ্বেপ দিয়া হয় এনেকৈ ৰাউণ্ড ৰাউণ্ডকৈ তেতিয়া বিৰাট দেখিবলৈ ধুনীয়া হয় আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আৰু কমেণ্ট কৰিব কিমান আপোনালোকৰ ওচৰত এই ফুলজোপা আছেনে নাই আৰু লগতে কেনেকুৱা পালে ভিডিঅ'টো চাই সকলোবোৰ কমেণ্ট কৰিব লগ পাম আন এটি ভিডিঅ'ত তেতিয়া আজিলৈ আহোঁ হেপী গাৰ্ডেনিং